শুই থাকাক জগাব পারি কিন্তু টোপনির ভাও ধরাক জগাব নারি বন্ধুসকল। এন্ড্রয়েড নামৰ ফোল্ডাৰটোৰ কথা আপোনালোকে নিশ্চয় জানে। আপোনালোকে যেতিয়া ফাইল মেনেজাৰটো খুলিব তেতিয়া এন্ড্রয়েড নামৰ ফোল্ডাৰ এটা হয়। এই এন্ড্রয়েড ফোল্ডাৰটোৰ ইউজ কি? এই এন্ড্রয়েড ফোল্ডাৰটো যদি আমি ডিলিট কৰি দিওঁ তেতিয়া কি হ'ব? আৰু ডিলিট কৰিলে আমাৰ যে মোবাইলত ইণ্টাৰনেল ষ্টোৰেজৰ প্ৰব্লেমটো আছে, এই প্ৰব্লেমটো সমাধান হ'ব নেকি? নে ডিলিট কৰিলে আমাৰ মোবাইলৰ ছফটৱেৰ উৰি যাব? বলক এই গোটেইবিলাক প্ৰশ্নৰ উত্তৰ আমি এই ভিডিঅ'টোত আজি চাওঁ। আমি প্ৰথমতে জানো এই এন্ড্ৰইড ফোল্ডাৰটোৰ ইউজ কি। চাব, আপোনালোকৰ মোবাইলত যিমানবোৰ এপ্লিকেশ্যন আছে, যেনে ইউটিউব, হটষ্টাৰ, কিবা গানৰ এপ্লিকেশ্যন গানা, বা ফেচবুক, হোৱাটছআপ, যিমানবোৰ এপ্লিকেশ্যন আছে, ইয়াতে আপোনাৰ কিছুমান ডাটা থাকে যিবিলাক আপুনি হয়তো ডাউনলোড কৰে, নহ'লে কিছুমান কেচ ডাটা থাকে, নহ'লে জাংক ফাইল থাকে। এই এপ্লিকেশ্যনবোৰত যিমান ডাটা আছে, হয়তো এইটো ডাউনলোড ডাটা হওক বা কেচ ডাটা হওক বা জাংক ফাইল হওক, এই সব ডাটাবোৰ এই এন্ড্ৰইড ফোল্ডাৰটোৰ ভিতৰত থাকে। এতিয়া যদি আমি এই এন্ড্ৰইড ফোল্ডাৰটো ডিলিট কৰি দিওঁ তেতিয়া কি হ'ব? এই এন্ড্ৰইড ফোল্ডাৰটো যদি আমি ডিলিট কৰি দিওঁ, আমাৰ এপ্লিকেশ্যনবোৰত যিমান ডাটা আছিল সেই ডাটাবোৰ ডিলিট হৈ যাব, কিন্তু আমাৰ মোবাইলটোত একো নহয়। আমাৰ মোবাইলটোত একো ছফ্টৱেৰৰ প্ৰব্লেম নহয়, একো ছফ্টৱেৰ উৰি নাযায়। আমি বহুতে ভাবোঁ যে এইটো ফোল্ডাৰ ডিলিট কৰি দিলে আমাৰ গোটেই মোবাইলৰ ছফ্টৱেৰটো উৰি যাব। এইবিলাক মিছা কথা। আপোনালোকে ডিলিট কৰিব পাৰিব বিনা টেনশ্যনত। মাত্ৰ আপোনালোকৰ এপ্লিকেশ্যনবোৰত যিমান ডাটা আছে, ডাউনলোডেড ডাটা হওক বা মানে জাংক ফাইল হওক বা কেছেট ডাটা হওক, চব ডিলিট হৈ যাব, বেলেগ একো প্ৰব্লেম নহয়। এই এন্ড্ৰইড ফোল্ডাৰটোৰ ইউজটো কেনেকুৱাকৈ আপোনালোকে আপোনালোকে গম পাব মই এটা উদাহৰণেৰে মোৰ মোবাইলৰ স্ক্ৰীণখনত আপোনালোকক দেখুৱাই আছোঁ। প্ৰথমতে মই মোৰ মোবাইলৰ এৰোপ্লেন মোডটো অন কৰি দিছোঁ যাতে একো ডিষ্টাৰ্ব নহয়। এতিয়া মই ইউটিউবত এটা ভিডিঅ' ডাউনলোড কৰি থৈছোঁ। এই ডাউনলোড শ্বট আপোনালোকে দেখা পাইছে নিশ্চয়। এটা ভিডিঅ' মই ডাউনলোড কৰি থৈছোঁ। এই ভিডিঅ'টো প্লে কৰি দিছোঁ এবাৰ, ধুনীয়াকৈ প্লে হৈছে, চাই থাকক। এতিয়া ইয়াৰ পিছত আমি ফাইল মেনেজাৰত যাম। ফাইল মেনেজাৰত যাই এন্ড্ৰইড নামৰ ফোল্ডাৰটোৰ ভিতৰত চাম এই ফাইলটো আমি পাওঁ নে নাপাওঁ। তো বলক আমি ফাইল মেনেজাৰত যাওঁ। এন্ড্ৰইড নামৰ ফোল্ডাৰটো আমি খুলিলোঁ, ডাটাজত ডাটাত আহিলোঁ। তাৰপিছত ইউটিউবটো আমি ইয়াতে বিচাৰিব লাগিব ক'ত ইউটিউব আছে। ইউটিউবটো আমি ক'ত ইউটিউব পাইছোঁ ইউটিউব। ইয়াতে আমি ফাইলছত যাম, ফাইলছটো খুলিম। ফাইলছটো খুলি অফলাইন ডাউনলোড কৰি থৈছোঁ, অফলাইন ষ্ট্ৰীমছ, এই গোটেইকেইটা ফাইল আমি ডিলিট কৰি চাওঁ। ডিলিট কৰাৰ পিছত সেই ভিডিঅ'টো ইউটিউব এপ্লিকেশ্যনটোত থাকে নে নাথাকে। আমি গোটেইকেইটা ফাইল ডিলিট কৰি দিওঁ। এতিয়া অল ছিলেক্ট ডিলিট, তাৰপিছত আমি এতিয়া ইউটিউব এপ্লিকেশ্যনত যাম এই ভিডিঅ'টো প্লে হয় নে নহয় চাবৰ কাৰণে। ভিডিঅ'টো প্লে কৰিছোঁ, চাওক। দেয়াৰ ইজ এ প্ৰব্লেম উইথ দিছ ভিডিঅ', প্লিজ ডাউনলোড ইট এগেইন, চৰি ফৰ দ্য ইনকনভিনিয়েঞ্চ। মানে ভিডিঅ'টো নাই, এণ্ড্ৰইড ফোল্ডাৰটোত আমি সেই ফাইলবিলাক ডিলিট কৰি দিয়াৰ কাৰণে ভিডিঅ'টো নোহোৱা হৈ গৈছে। এইটোৱে কাৰণ, এইটোৱে কাম আমাৰ এণ্ড্ৰইড ফোল্ডাৰটোৰ। বন্ধুসকল, আশা কৰিছোঁ আপোনালোকে বুজি পাইছে এই এণ্ড্ৰইড ফোল্ডাৰটো আপোনালোকৰ মোবাইলত কেনেকৈ কাম কৰে। যদি ভিডিঅ'টো ভাল লাগিছে ভিডিঅ'টো লাইক কৰক, শ্বেয়াৰ কৰক আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, কাৰণ মই আপোনালোকৰ কাৰণে সদায় সদায় নতুন টেকনিকেল ভিডিঅ'জ লৈ আহি থাকিম। আজিকালি ইমানেই, ধন্যবাদ, জয় অসম।